হেমন্ত কুমাৰ বৰুৱাৰ স্বনিৰ্বাচিত কবিতা পথাৰৰ গাথা। পথাৰ আছে বাবে মূৰ তুলি ৰৈ আছে সভ্যতা। পথাৰৰ বুকুৱে বুকুৱে উজাই আহে সেউজীয়া। পথাৰতে শিপাই আছে জীৱনৰ শ্বাস প্ৰশ্বাস। হৃদয়ৰ কোহে কোহে বৈ থকা হা হুমুনিয়া। আনন্দ বিষাদ হাঁহি কান্দোনক সাক্ষী কৰি পথাৰতেই গজি উঠে বৰ্ণিল সংস্কৃতি। আৰু জাতি উপজাতি ভাষা বৰ্ণ গোষ্ঠী নিৰ্বিশেষে এক ঐতিহ্যময় ইতিহাস। পথাৰ আছে বাবেই নৈ আছে। আছে শিলাময় পাহাৰ, বিশাল বননি আৰু বিস্তৃত জীৱমণ্ডল। কিন্তু ইমান বিশালতা স্বত্বেও পথাৰে পথাৰে হয় বেদখল কিম্বা অবাঞ্ছিত অবৈধ প্ৰব্ৰজন। এদেও দুদেওকৈ গঢ়ি উঠে কংক্ৰিটৰ সুউচ্চ অট্টালিকা। যান্ত্ৰিক সভ্যতাৰ দুৰ্ভেদ্য দেৱাল গিলি পেলাই পথাৰৰ পিছত পথাৰ ক'তেনো হেৰাই পলকতে সগৰ্ভা বিশাল শৈশৰ পথাৰ। কোনে জানো ৰিঙিয়াই কয় এসময়ত ইয়াতো এখন সেউজ পথাৰ আছিল। ধন্যবাদ।